আপোনালোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে, মোৰো ভালেই। চ' আজি হৈছে এটা বিশেষ দিন, আজি হৈছে ঈদ। চ' সকলোকে মোৰ তৰফৰ পৰা ঈদ মোবাৰক। তো ঈদ বুলি মই ল'লোঁ এযোৰ চুইজাৰ মিছ'ৰ পৰা। আপোনালোকতো মই কৈছিলোঁ এটা ভিডিঅ'ত যে মই মিছ'ৰ পৰা কাপোৰ এযোৰ লৈছোঁ, সেইযোৰ চিলাব দি থোৱা আছিলে তেতিয়া, সেইবাবে আপোনালোকক দেখুৱাব নোৱাৰিলোঁ। মই ফুলকৈ ৰিলচ চিলচ বনালে আপোনালোকক দেখুৱাম, এই ভিডিঅ'টো লাষ্টত দি দিম। কেনেকুৱা লাগে জনাব কমেণ্ট ছেকশ্যনত। আকৌ এবাৰ সকলোকে মোৰ তৰফৰ পৰা ঈদ মোবাৰক। সকলোৱে দোৱা কৰিব যাতে পৰিস্থিতিটো ভাল হয়, আৰু মোৰ বাবেও সকলোৱে দোৱা কৰিব। কৰোণা যাতে যায়গৈ তাৰ বাবেও দোৱা কৰিব, কাৰণ কেলৈ এইটো কাৰণে আমাৰ ঈদ যোৱা বছৰো এইবছৰো ভালকৈ পাতিব পৰা নাই, নামাজ পঢ়িব পৰা নাই, মানুহে ওলাই যাব পৰা নাই, মছজিদলৈ যাব পৰা নাই। চ' সেইবাবে বহুত বেছি বেয়া লাগিছে মোৰ। আৰু আগৰ দৰে ঈদবোৰত যেনেকৈ ফূৰ্তি লাগে, এইবছৰ আৰু যোৱা বছৰ লগ নাই। আৰু সেইবাবে চ' সকলোৱে দোৱা কৰিব কৰোণা যাতে ভাল হৈ যায় আৰু আমি আগৰ দৰে আকৌ ঈদ পাতিব পাৰোঁ যাতে। চ' এইটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাম যে আজি মই কি কি কৰিলোঁ, কাক কাক ঈদ খাব মাতিলোঁ। একচুৱেলি ঈদ বুলি এইবাৰ মানুহ মতা নাই, বিকজ কৰোণাৰ কাৰণে জানেই পৰিস্থিতি কেনেকুৱা, সেইবাবে বেছি মানুহ মতা নাই। মোৰ লগৰ কেইজনীমান মাতিছোঁ, আহিব হেতি। চ' হেতি আহিলে দেখুৱাম আপোনালোকক কি কি খোৱালোঁ, কি কি বনালোঁ ঈদ বুলি। চ' এইটো ভিডিঅ'ত সেইবোৰে আৰু। আজি ঈদটো একচুৱেলি এনেকৈ যাব বুলি ভবা নাছিলোঁ, যোৱা বছৰো এনেকেই গ'ল ঈদটো, কৰোণাকেই গ'ল। আৰু এতিয়াতো বহুত মানুহ মৰিছে, সেইবাবে বেছিকৈ ঘূৰা ফুৰাও নকৰোঁ, বেছি মানুহ মতা নাই। আৰু ঈদ বুলি বহুত বেছি এটা ফূৰ্তি লগা নাই আগত যেনেকুৱা লাগে, কিন্তু হ'লেও আৰু বছৰেকৰ মূৰত ঈদটো আহিছে, মনটো ভালেই লাগিছে। আৰু এতিয়া মই যাম মোৰ খুৰী ঘৰলৈ। চ' খুৰী ঘৰলৈ গৈ মেলি তাত ঈদ খাই আহোঁগৈ মই। ফাৰ্ষ্ট অফ অল মই খাই আহোঁগৈ, তেতিয়াহে আকৌ আলহী দুলহী আহিব নহয়, সেইবাবে ইয়াত আকৌ দিবহি লাগিব আলহীখিনিক খাবলৈ। আৰু লগৰবোৰো আহিব, আপোনালোকক মই দেখুৱাম। চ' লগৰবোৰ আহিলে দেখুৱাই আছোঁ। চ' এই বান্দৰটো আহিছে ঈদ খাবলৈ, একচুৱেলি খাই মেলি শেষ। ইয়াত খাই লাজ কৰিছে, চা লাজ কৰিব লাগে নেকি। তাৰপৰা আৰু এইকেইজনী ঐ চিকি হাই কৰে, এইজনী ৰাজশ্ৰী, চানতৃপ্তি। চানতৃপ্তি মুখতে নুফুলে নামটো, ওলাইছে নাই ভালকে। কোনে বনাইছে কোনে আকৌ, মই বনোৱা কেক খাই একদম টেষ্ট পাই ব্লগাৰ ৰাজশ্ৰী, বহুত বেছি টেষ্টি। মায়ে গোটেই পাতি আনিছে যদি গাহৰি নিচিনা খাইছে, মৰম বুলি কয় এইবোৰক। অকল কেকে কে খাই থাকিবি দে, এইবোৰ খা খাই ল। চ' ইয়াত ফটো মাৰ দিজি সন্তুষ্টি বাইদেউ, ইয়াৰ ইয়াত মজাকে ওলাই মোৰ ইয়াত, মোৰ ইয়াত এইটো মই ব্লগ বনাই আছো দেই। বোলে বিনা মেরা নাম আয়া পলকে ঝুকি আর উঠনি লাগে ভাল লাগিলে। লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।